371 বছৰীয়া পৰম্পৰাৰ মাজুলীৰ ঐতিহ্যমণ্ডিত আউনীআটী সত্ৰত 21 জোৰা আকাশবন্তিয়ে মাজুলীৰ আকাশ পোহৰাই তুলিব কাতি বিহুৰ সন্ধিয়া। আৰু তাৰ বাবে বৰ্তমান সময়ত সকলো প্ৰস্তুতি সম্পূৰ্ণ কৰা হৈছে। মই আউনীআটী সত্ৰৰ কীৰ্তনঘৰৰ কাষৰ যি স্থান, আকাশবন্তি প্ৰজ্বলন কৰা স্থান, সেই স্থানত উপস্থিত আছোঁ আৰু মই পৰিৱেশটো দেখুৱাইছোঁ। যিহেতু পুৰুষে পুৰুষে এই আকাশবন্তি প্ৰজ্বলন কৰি অহা হৈছে প্ৰতিটো পুৰুষৰ উদ্ধাৰৰ কামনাৰে, আৰু ইয়াৰ লগতে মাৰি মাৰক দুৰ্ভিক্ষ অসূয়া অপ্ৰীতি যাতে নাশ হয়, এখন সমৃদ্ধিশালী সমাজ গঠন হয়, তাৰ বাবে 21 জোৰা আকাশবন্তি সত্ৰ প্ৰতিষ্ঠা কালৰে পৰা ইয়াত প্ৰজ্বলন কৰি অহা হৈছে। আৰু বৰ্তমান সময়ত প্ৰস্তুতি ইতিমধ্যে সম্পূৰ্ণ হৈছে। যিহেতু কাতি বিহুৰ সন্ধিয়া, এই আকাশবন্তিয়ে মাজুলীৰ আকাশ পোহৰাই তুলিব। দেশৰ সকলো জনগণৰ যাতে মংগল কামনাৰে এই আকাশবন্তি উজ্জ্বলি উঠিব মাজুলীৰ আকাশত। আৰু বৰ্তমান সময়ত দেখুৱাইছোঁ সামগ্ৰিক পৰিৱেশ, ইয়াৰ লগতে সত্ৰৰ বৈষ্ণৱ আছে, আমি মন্তব্য গ্ৰহণ কৰিম। বৰ্তমান সময়ত প্ৰস্তুতি সম্পূৰ্ণ কৰা হৈছে। প্ৰত্যেক বছৰে আকাশবন্তি প্ৰজ্বলন কৰা হয় আৰু এই বছৰো আকাশবন্তি প্ৰজ্বলন কৰা হ'ব। আৰু কেনেদৰে এই সমগ্ৰ কাৰ্যসূচী, দিনযোৰা কাৰ্যসূচী আৰম্ভ হ'ব? আউনীআটী সত্ৰৰ এক যুগজয়ী ইতিহাস, 71 বছৰ ইতিমধ্যে ভৰি দিলেহি। আউনীআটী সত্ৰৰ মানে যিখিনি কৃষ্টি সংস্কৃতি আছে ইয়াতে প্ৰদৰ্শিত হ'ব। আৰু আমাৰ যিদিনা কাতি বিহুৰ, অৰ্থাৎ পৰহিলে আমাৰ কাতি বিহুৰ যিটো মিলিছে, তিথি মিলিছে, সেই তিথি অনুসৰি আমাৰ আউনীআটী সত্ৰৰ যিসকল বৈষ্ণৱ আছে আৰু সত্ৰৰ যি দুখন ৰাজভঁৰাল আছে, ৰাজভঁৰালৰ যিসকল কৰ্মচাৰী, তেখেতসকলে মাহজোৰা প্ৰচেষ্টাৰে আকাশবন্তি প্ৰজ্বলনৰ গোটেইখিনি দিহা পৰামৰ্শৰ কামখিনি সমাপন কৰে। আৰু আউনীআটী সত্ৰৰ যি গৌৰৱ উজ্জ্বল ইতিহাস, ইতিহাসৰ লগত এইটোৱে জড়িত যে আউনীআটী সত্ৰ হৈছে সদায় মানৱ সমাজৰ কল্যাণৰ কাৰণে কাম কৰে, মানৱ সমাজৰ যাতে কল্যাণ সাধন কৰা হয় তাৰ বাবে এই আকাশবন্তি প্ৰজ্বলন কৰে। ইয়াতে আৰু আমাৰ ভগৱান বিষ্ণুক উপাসনা কৰা হয় তুলসীৰ মাধ্যমেৰে। কোৱা হয় তুলসী দৰ্শনে পুণ্যং স্পৰ্শনে পাপনাশন, তুলসী ছায়াং সৰ্বতীৰ্থানি তুলসী ভু নমো নমঃ। তুলসী দৰ্শনত পুণ্য হয়, তুলসীৰ ছায়াত সকলো তীৰ্থৰ সমাহাৰ হয় বুলি কোৱা হয়। যদি সেই সময়ত যদি সেই অনুষ্ঠানটোত আপুনি আহি দৰ্শন কৰিব পাৰে, আপুনি সকলো তীৰ্থৰ দৰ্শনৰ যিখিনি পুণ্য ফল, সেই ফলখিনি ইয়াতে আপুনি লাভ কৰিব বুলি আমাৰ বিশ্বাস কৰা হয়। আৰু তাৰ লগতে আউনীআটী সত্ৰৰ যিখিনি কৃষ্টি সংস্কৃতি, একদম ৰাতিপুৱা আমাৰ যিটো 14 প্ৰসংগ কাৰ্যসূচী, কাৰ্যসূচী আৰম্ভ হোৱাৰ পৰা ধৰি তাৰ পৰৱৰ্তী সময়ত আমাৰ হিয়ানাম আহিব, হিয়ানামৰ লগতে আমাৰ সত্ৰৰ যিখিনি কৃষ্টি সংস্কৃতি, গায়ন বায়ন, ওজা পালিৰ পৰা ধৰি সকলোখিনি ইয়াতে প্ৰদৰ্শন কৰা হ'ব। প্ৰদৰ্শন কৰাৰ ইয়াৰ অৰ্থটো এইটো হ'ল যে জানি জানি পাপানি জন্মান জন্মান্তৰি কীটানি চানি তানি প্ৰণিচন্দি প্ৰদক্ষিণম পদে পদে। প্ৰদক্ষিণ যদি আপুনি কোনো হৰি মন্দিৰত বা কোনো তীৰ্থস্থানত যদি প্ৰদক্ষিণ কৰে, আপুনি জন্মান জন্মান্তৰ যিখিনি পাপ আছে সেইখিনি নাশ কৰা হয় বুলি কোৱা হয়। আৰু প্ৰহ্লাদে ভক্তিৰ মাধ্যমেৰে 21 পুৰুষ উদ্ধাৰ কৰিছিলে, সেই পৰম্পৰাকে অনুসৰণ কৰি আমাৰ আউনীআটী সত্ৰই 21 জোৰা আকাশবন্তি প্ৰজ্বলন কৰি যাতে 21 পুৰুষ উদ্ধাৰ কৰিব পৰা যায় মানৱ সমাজৰ পৰা, তাৰ কাৰণে গোবিন্দ মহাপ্ৰভু শ্ৰীচৰণত প্ৰাৰ্থনা জনায়। আৰু আমিও বহুত দেখিছোঁ, দেশী বিদেশী পৰ্যটকৰ অন্যতম আকৰ্ষণীয় এই কেন্দ্ৰবিন্দু হৈ পৰে আউনীআটী সত্ৰৰ আকাশবন্তি প্ৰজ্বলন। মাজুলী আচলতে শাৰদীয় উৎসৱ বুলি কোৱাৰ লগে লগে আউনীআটী সত্ৰৰ আকাশবন্তি প্ৰজ্বলনৰ যিটো কাতি বিহু, কাতি বিহুৰ পৰা আৰম্ভ হয়, তাৰ পৰৱৰ্তী সময়ত আমাৰ ৰাসলীলা আহে, পালনাম আহে, গোটেইখিনি উদযাপন কৰা হয়, তাৰ শুভাৰম্ভণি কৰে এই আমাৰ আউনীআটী সত্ৰৰ আকাশবন্তিয়ে। আৰু শুভ লক্ষণ, আউনীআটী সত্ৰৰ আকাশবন্তি প্ৰজ্বলনে যিটো পৰ্যটনৰ কেলেণ্ডাৰ তাতো স্থান পাবলৈ সক্ষম হৈছে। আৰু আমাৰ ইতিমধ্যে সকলো প্ৰস্তুতি সমাপন হৈছে। আপোনালোক সকলো দৰ্শকক আমি অনুৰোধ জনাইছোঁ যাতে আহক, আউনীআটী সত্ৰৰ যিখিনি কৃষ্টি সংস্কৃতি আছে ইয়াতে আহি একেলগে চাব পাৰিব। আৰু আহি আপোনাৰ যোগেদি যাতে এই অনুষ্ঠানটোত আপুনি উপস্থিত হৈ আপোনালোকৰ যিখিনি মনোকামনা আছে সেইখিনিও যাতে পূৰ কৰিব পাৰিব বুলি আমি আশা প্ৰকাশ কৰিছোঁ। ধন্যবাদ জনাইছোঁ। দেশী বিদেশী বহু পৰ্যটক আহে এই আকাশবন্তি প্ৰজ্বলনৰ কাৰ্যসূচীত অংশগ্ৰহণ কৰিবলৈ, দৰ্শন কৰিবলৈ, কাৰণ তুলসীৰ দৰ্শনেই পুণ্য আৰু পুণ্য হয় বুলি কোৱা হয়। তুলসী স্পৰ্শ কৰিলে পাপ নাশ হয় বুলি কোৱা হয়, তুলসীৰ তলত সকলো তীৰ্থৰ সমাহাৰ ঘটে বুলি কোৱা হয়। আৰু সেইবাবেই তুলসীৰ যি কাতি বিহুৰ দিনা তুলসীৰ তলত সকলোৱে বন্তি এগছি জ্বলাই প্ৰাৰ্থনা কৰে। আৰু এই আকাশবন্তি কাৰ্যসূচীত, যি প্ৰজ্বলনৰ কাৰ্যসূচীত অংশগ্ৰহণ কৰিবলৈ দেশ বিদেশৰ পৰা বিভিন্ন স্থানৰ পৰা পৰ্যটকসকল আহে। অসমৰ বিভিন্ন স্থানৰ পৰা ৰাইজ আহি ইয়াত এই আকাশবন্তি প্ৰজ্বলনৰ কাৰ্যসূচী চাবৰ বাবে উপস্থিত হয়। আৰু বৰ্তমান সময়ত ইয়াত তুলসীৰ পুলিসমূহ ৰোপণ কৰা নাই যদিও, বৰ্তমান সময়ত যি আকাশবন্তিৰ বাবে যিখিনি ইয়াত কাৰ্য কৰিব লাগে সেইখিনি বৰ্তমান সময়ত সমাপন কৰা হৈছে। ইয়াৰ লগতে যি যেনেদৰে ইয়াত চাফ চিকুণ কৰিব লাগে সেইখিনি কৰি তোলা হৈছে। আৰু বৰ্তমান সময়ত দেশী বিদেশী বিভিন্ন পৰ্যটকৰ আগমন ঘটিছে আউনীআটী সত্ৰলৈ, গতিকে এই
আউনীতি সত্ৰৰ 21 জোৰা আকাশবন্তি প্ৰজ্বলনৰ কাৰ্যসূচী সকলোৱে যাতে অংশগ্ৰহণ কৰে তাৰ বাবে ভকত বৈষ্ণৱসকলে আহ্বান জনাইছে আৰু ইয়াৰ যোগেদি মানৱ জাতিৰ যাতে কল্যাণ সাধন হয় তাৰ বাবে গোবিন্দ মহাপ্ৰভুৰ ওচৰত সকলোৱে সেৱা জনাই আকাশবন্তি প্ৰজ্বলন কৰিব আউনীতি সত্ৰৰ সকলো ভকত বৈষ্ণৱ সত্ৰাধিকাৰ সমন্বিতে সকলো ভকত বৈষ্ণৱে আৰু সেই কাৰ্যসূচীৰ বাবে সকলোৰে উপস্থিতি কামনা কৰিছে আউনীতি সত্ৰৰ ভকত বৈষ্ণৱসকলে। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।